নমস্কাৰ যিসকল টেট কোৱালিফাইড হৈ আছে তেওঁলোকৰ কাৰণে এটা ভাল খবৰ আহিছে এটা লেটাৰ আহিছে ডাইৰেক্টৰ অফ এলিমেণ্টাৰী এডুকেশ্যন ডিপাৰ্টমেণ্টৰ পৰা গুৱাহাটী কাহিলীৰ পৰা এটা অৰ্ডাৰ আহিছে এই অৰ্ডাৰটো সকলো ডিষ্ট্ৰিক্টলৈ ফৰৱাৰ্ড কৰা হৈছে সকলো ডিষ্ট্ৰিক্টৰ বিয়াৰ পৰা ষ্টাৰ্ট কৰি তেওঁলোকে ডিষ্ট্ৰিক্টৰ পৰা ৰিপৰ্ট কৰিব লাগিব তেওঁলোকৰ ডিষ্ট্ৰিক্ট ৱাইজত কিমানকে পোষ্ট ভেকেন্ট আছে এলপি আৰু আপাৰ প্ৰাইমেৰী স্কুলত আৰু এইটো হ'ল 31 মাৰ্চ 2023 2023 চনৰ 31 মাৰ্চৰ ভিতৰত ৰিটায়াৰ হ'বলগীয়া যিমান ভেকেন্ট পোষ্ট আছে এই ভেকেন্ট পোষ্টসমূহৰ তথ্য ইমিডিয়েট আগষ্ট মাহৰ 30 তাৰিখৰ ভিতৰত ডিষ্ট্ৰিক্টৰ পৰা বিচাৰিছে ষ্টেটৰ ফালৰ পৰা এই অৰ্ডাৰটো খুবেই গুৰুত্বপূৰ্ণ যিসকলে টেট কোৱালিফাইড হৈছে তেওঁলোকৰ কাৰণে এটা আশাৰ বতৰা কঢ়িয়াই আনিব নিশ্চয় অৰ্ডাৰটোত লিখা আছে regarding submissions of vacant positions of teachers of lower primary and upper primary schools up to 31st March 2023. With reference to the subject cited above and as directed by the govt, I would like to request you to submit numbers of regular sanctions vacant posts of lower primary and upper primary schools teachers under your jurisdictions to the directorate in the below mentioned format on or before 30 August 2022 positively by email. তেওঁলোকৰ যিটো DEEৰ যিটো ৱেবছাইট আছে এই ৱেবছাইটত তেওঁলোকৰ ইমেইলত মেইল কৰি জনাব দিছে for onward submissions of to the govt as the same is urgently required by the govt আৰু এইটো আৰ্জেণ্ট বুলি লিখিছে আমি জানো যে যিটো অৰ্ডাৰত আৰ্জেণ্ট থাকে এই মেটাৰটো খুব গুৰুত্বপূৰ্ণ আৰু এইটো কম দিনৰ ভিতৰতেই তেওঁলোকে দাখিল কৰিব লাগিব ইয়াতে নেম অফ ডিষ্ট্ৰিক্ট অল ফৰৱাৰ্ড কৰিছে অল ডিষ্ট্ৰিক্টলৈ বস্তুটো ফৰৱাৰ্ড কৰিছে লেটাৰখন আৰু যিসমূহ পোষ্ট ভেকেন্ট আছে তাৰে লিষ্ট হ'ল এছিষ্টেণ্ট টিচাৰ্ছ ইন লোৱাৰ প্ৰাইমেৰী স্কুলছ আৰু ছেকেণ্ডত হ'ল এছিষ্টেণ্ট টিচাৰ্ছ ইন আপাৰ প্ৰাইমেৰী স্কুলছ আৰু ছায়েন্স টিচাৰ্ছ ইন UPS হিন্দী টিচাৰ ইন UPS মণিপুৰী লেংগুৱেজ টিচাৰ্ছ UPS এণ্ড এছামিজ লেংগুৱেজ টিচাৰ্ছ ইন UPS এনেকুৱা লেটাৰ আগতো আমি দেখা পাইছোঁ এই লেটাৰখন অহাৰ লগে লগে ভেকেন্ট পোষ্টসমূহ ডিষ্ট্ৰিক্টৰ পৰা পঠোৱা হয় আৰু তাৰ পিছতেই এডভাৰটাইজমেণ্ট পাব্লিছ হয় গতিকে যিসকলে টেট কোৱালিফাইড হৈছে তেওঁলোকৰ এটা আশাৰ বতৰা নিশ্চয় আহিব তেওঁলোকৰ কাৰণে এটা এডভাৰটাইজমেণ্ট পাব্লিছ হ'ব আৰু এই এডভাৰটাইজমেণ্টত কোনোবাই যদি লোৱাৰ প্ৰাইমেৰী পাছ কৰিছে তেওঁ ধুনীয়াকৈ চাকৰি পোৱাৰ এবাৰ আশা আছে আৰু কাট অফ এবাৰ তললৈ নমাৰ সম্ভাৱনা বহুত বেছি লগতে আপাৰ প্ৰাইমেৰীটো আপোনালোকে এপ্লাই কৰিব পাৰিব আৰু ছায়েন্স টিচাৰ্ছ আপাৰ প্ৰাইমেৰী কোনোবাই মণিপুৰী লেংগুৱেজত যদি কোৱালিফাইড হৈছে তেওঁলোকে এপ্লাই কৰিব পাৰিব আৰু কোনোবাই যদি বথ পেপাৰ কোৱালিফাইড হৈছে এই ক্ষেত্ৰত তেওঁ দুইটাতেই এপ্লাই কৰাৰ যোগ্যতা তেওঁৰ আছে মাত্ৰ এপইণ্টমেণ্ট লোৱাৰ সময়ত তেওঁ এটাহে পোষ্ট ল'ব লাগিব গতিকে কোনোবাই যদি বথ কোৱালিফাইড হৈছে নিশ্চয় দুইটাতেই এপ্লাই মাৰিব যিহেতু আপোনাৰ চাকৰি এটা দৰকাৰ আছে আশা কৰোঁ এই ভিডিঅ'টো আপোনালোকৰ নিশ্চয় অলপ আশাৰ বতাহ কঢ়িয়াই আনিছে পৰৱৰ্তী ইনফৰ্মেশ্যনসমূহ আপোনালোকক জনাই দিয়া হ'ব চেনেলটো এতিয়া ছাবস্ক্ৰাইব কৰিবলৈ আশা কৰিলোঁ থেংক ইউ